গুৱাহাটী মহানগৰীত এতিয়া সৰ্বতে বান হৈছে আৰু বানপানী আমি সমগ্র পৰিবেশ দেখুৱাইছিলে বান পৰিদৰ্শন কৰিবলৈ যি গুৱাহাটী এম পি কুইনুজা বৰ্তমান আহি এই জেগাত উপস্থিত আছে মই বৰ্তমান আহি পেলাই ৰাজগড় যি ৰাজগড়ত মই বৰ্তমান উপস্থিত ৰাজগড়ত দেখিবলৈ পোৱা গৈছে যে কুইনুজা আহি পেলাই বৰ্তমান উপস্থিত আমি তেওঁৰ সৈতে কথা পাতিবলৈ যত্ন কৰিম তেওঁ যিহেতু বানৰ বুজ ল'বলৈ আহিছে আমি সেই বানৰ বুজ লোৱাৰ তেওঁ কি দেখিলে বা যিহেতু সকলোৱে যি প্ৰধান মুখ্যমন্ত্ৰীয়ে কৈছিল যে বান হোৱা বানপানী হোৱা নাই বুলি তেওঁলোকে মন্তব্য কৰিছিল বা এতিয়া তেওঁ আহিছে আমি তেওঁৰ পৰা কথা পাতিবলৈ যত্ন কৰিম তেওঁৰ পৰা মন্তব্য ল'বলৈ যত্ন কৰিম যিহেতু গোটেই বান বিভীষিকা সমগ্ৰ অঞ্চলত বান বিভীষিকা হৈছে আমি তেওঁৰ পৰা কথা পাতিবলৈ যত্ন কৰিম যিহেতু বাইদেউ বানৰ গোটেই বানপানী সমগ্ৰ গুৱাহাটীতে বানপানী হৈছে আপুনি কি মন্তব্য দিব বিচাৰিব এই মুহূৰ্তত মই মন্তব্য একো দিব নিবিচাৰোঁ খালি মই ৰাইজৰ লগত আছোঁ কি এনেকৈ এই বিপদৰ পৰা তেখেতসকলক ৰক্ষা কৰিব পাৰোঁ তাৰে চেষ্টা কৰি আছোঁ কাৰণ আমাৰ চৰকাৰখনে বা মিউনিচিপেলিটি কৰ্পৰেশ্যনে এই যোৱা বছৰ দুবছৰ কেনেকৈ নালা চাফা কৰিছে চাকিং মেচিন আনিছে যিখিনি পৰ্যাপ্ত কামখিনি কৰিছে কিন্তু যিমানখিনি কৰাৰ পিছতো এনেকুৱা এটা অৱস্থা আছে ইয়াতে ৰাইজৰো কিছু দুখ আছে আৰু প্ৰকৃতিৰো এটা দেখিছে কেনেকুৱা এটা পৰিস্থিতি সেইকাৰণে কেনেকৈনো ৰাইজক এই বিপদৰ পৰা আমি উদ্ধাৰ কৰিব পাৰোঁ তাৰেহে আমি প্ৰচেষ্টা কৰি আছোঁ কাৰণ এইখিনিতো মোৰ নিজৰ মানুহ নহয়নে আজি মই এঘৰ মানুহ এনেকুৱা নাই যাৰ লগত মোৰ সম্পৰ্ক নাই সেইকাৰণে ৰাইজ দুখী হৈছে মই হয়তো ইয়াতে থকা নাই কিন্তু বেলেগ জেগাত আছোঁ কিন্তু অনুভৱটো মই কৰিছোঁ সেইকাৰণে মাননীয় মুখ্যমন্ত্ৰীৰ লগতো আজি মই কথা পাতিম আৰু ইতিমধ্যে ডি চিৰ লগত জি এম চি কমিশ্যনাৰ তেনেকৈ ক'ত কেনেকৈ নালাবোৰ আৰু আজি হয়তো নহ'ব কালিৰ ভিতৰত যিমানখিনি আছে যেনেকৈ ৰেলৱে নালাটো বহুদিন চাফা হোৱা নাই সেইটো জে মলত কথা পাতিছোঁ মই আজি সেইটো চাফা কৰা কৰি দিলে যিটো গান্ধী বস্তিত আজি হৈছে সেইটো নহ'ব তেনেকৈ আমি য'ত য'ত পইণ্টবিলাক চাই পেলাই কামবোৰ কৰিব পাৰোঁ তেনেকৈ আমি কৰিব আৰম্ভ কৰিছোঁ গুৱাহাটী উন্নয়নৰ যিখিনি পুঁজি সেই পুঁজিখিনি ক'ত ব্যৱহাৰ হৈছে বুলি আপুনি ভাবে নিশ্চয় নিশ্চয় হৈছে আপোনালোকে নিজেও দেখিছে আগৰ আৰু এতিয়াৰ যিটো পাৰ্থক্য সেইটো আপোনালোকে দেখিছে কিন্তু পুঁজিৰ লগত এই কথাখিনি অহা নাই এইটো এটা আমাৰ কাৰণে অভিশাপে হৈছে কাৰণ গুৱাহাটীখন চৰিয়াৰ নিচিনা নহয় সকলোফালে পাহাৰ এইটো হ'ব নালাগে কিন্তু প্ৰকৃতিয়ে এইটো এটা মানে প্ৰাকৃতিক এটা কাৰণো আছে কিন্তু সেই বুলিতো আমি এৰি দিব নোৱাৰোঁ নহয়নে সেইকাৰণে ৰাইজৰ লগত থাকি কেনেকৈ উপায় কি উপায়েৰে তেওঁলোকক আমি এই বিপদৰ পৰা ৰক্ষা কৰিব পাৰোঁ সেইটোকহে ব্যৱস্থা কৰিছোঁ নলা নৰ্দমা নিষ্কাশনৰ যিখিনি যাৱতীয় কাম কাজ সময়মতে কৰিছে কৰিছে এইবাৰ বহুত কৰিছে কৰা নাই বুলি সংবাদ মাধ্যমে প্ৰচাৰ কৰিব নালাগে মই নিজেও দেখিছোঁ আমাৰ 25জন কাউন্সিলৰ 60জন কাউন্সিলৰে দিন ৰাত একাকাৰ কৰি ৱাৰ্ডবিলাকত ঘূৰি আছে কাম কৰাই আছে কিন্তু আজি এইটো হ'ব নালাগিছিল হৈছে কিন্তু কাম কৰা নাই বা সময়মতে কৰা নাই সেইটো কিন্তু কোৱাটো ভুল হ'ব প্ৰকৃতিৰ কাৰণে নাই মানুহৰো ভুল আছে প্ৰকৃতিৰো কাৰণ আছে আৰু তিনিদিন একেলগে পাঁচদিন যেতিয়া বৰষুণ হ'ব অকল গুৱাহাটী নহয় বিভিন্ন ঠাইত ইয়াৰ আমি দেখিছোঁ প্ৰভাৱ পৰিছে হ'বতো নালাগে নিবিচাৰোঁ কিন্তু এইটো বাতৰি হ'ব নালাগে এইটো আমি ৰাইজৰ লগত থাকি কেনেকৈ আমি তেওঁলোকৰ এই বিপদৰ পৰা ৰক্ষা কৰিব পাৰোঁ তাকে মই কৈ আছোঁ মই কাৰণ ৰাইজৰ মই প্ৰতিনিধি হিচাপে কোৱাটো অনুচিত তথাপি মই কৈ আছোঁ যেতিয়া ওচৰৰ ঘৰটো বনায় কোনোবাই এফুট ওখ কৰিছে কোনোবাই দুফুট কোনোবাই তিনিফুট কোনোবাই চাৰিফুট সেইটো এটা কাৰণ নহয় জানো ৰাস্তাটো ডুব যোৱা বা ওচৰৰ মানুহ ঘৰৰ কম্পাউণ্ড ডুব যোৱা সেইবোৰো কাৰণ আছে কাৰণ আমি চিন্তা অকল নিজৰ কৰোঁ বেলেগৰ চিন্তা নকৰোঁ সেইবোৰ চিন্তা কৰাৰ প্ৰয়োজন আছে পাৰ্মিশ্যন লোৱাৰ পিছত ইমান ডাঙৰ ডাঙৰ বিল্ডিংবিলাক আপোনালোকে গলিত গ'লে দেখা পাব প্ৰত্যেকটো ভেটি আজি ওখ হৈ হৈ গৈ আছে সেইকাৰণে আমি সকলোৱে যদি অলপ অলপ চিন্তা কৰোঁ মই ভালকৈ আছোঁ বুলি মই ৰাইজৰ কথা যে নুবুজোঁ এইবিলাক মানুহ আজি আহিছে প্ৰদীপত আহিছে কৈছে মোক ভাল পায় মোক ভাল পালেও তেওঁলোকৰ কাৰণে মই একো কৰিব পৰা নাই তথাপিও বেয়া পোৱা নাই কাৰণ মই সদায় ৰাইজৰ লগত মই এগৰাকী সাংসদ হিচাপে মই ক'লোৱে মিছনাৰী যিমান আছে আমি লগাই দিছোঁ আমি চেষ্টা কৰি আছোঁ কিয় কৰিব পৰা নাইটো উত্তৰ নহয় উত্তৰ কিয় আপুনি কৰা নাই বুলি সুধিব মই কৰিব চেষ্টা কৰি আছোঁ আৰু মই কৰি আছোঁ